মই ভালে আছোঁ সেইটো এনেই আৰু ঘৰৰ ওচৰত যিখন জগাই বনাঞ্চলৰ ওচৰত যিখন এখন খুব সুন্দৰ এখন নাৰ্চাৰী আছে তাত আপোনালোকক আজি মই অকণমান দেখাব চেষ্টা কৰিম যিহেতু বতৰ অকণমান ডাৱৰীয়া অলপ দি আছে পাতলা পাতলা বৰষুণ তো আশা কৰিম আপোনালোকে অকণমান হ'লেও ভিডিঅ'টো চাই যদি ভাল পায় আৰু এইটো মোৰ ফাৰ্ষ্ট টাইম মানে এনেকুৱা ধৰণৰ ভিডিঅ' বনাইছোঁ আৰু আপোনালোকক দেখাও চেষ্টা কৰিছোঁ অকণমান মানে সাহস বাঢ়িছে আপোনালোকে অকণমান মোক চাপৰ্ট কৰাৰ কাৰণে তো ভিডিঅ'টো চাই যাওক মানে এই মানে যিখন নাৰ্চাৰী হয় সেইখনত বহুত ধুনীয়া ধুনীয়া মানে গছৰ লগতে ফুল বিভিন্ন প্ৰকাৰৰ বস্তু আছে চাবলৈ পোৱা আহিব আপোনালোকে এইখনত যদিও কোনোবাই যদি ভাবিছে আহিম বুলি ভাবে আহিব পাৰে চাব পাৰে আৰু ধুনীয়া ধুনীয়া গছ আমাৰ কাৰো নামী দামী ঔষধি গছৰ বৰ ধুনীয়া মানে আছে আৰু আপোনালোকে আহিছে নিশ্চয় গম পাব আৰু ত' যিহেতু আৰু বাঘ চাগা বাঘ ওলাই চাগে পিছফালে যিটো হাবি জংঘল আছে কিন্তু হাবিখনৰ কিনাৰতে আৰু অলপ সাৱধানে আহিব আৰু যিহেতু আৰু বেছি দীঘলীয়া নকৰ ভিডিঅ'টো সোনকালে আপোনালোক মই ইয়াৰ মানে পৰিৱেশটো দেখাও চেষ্টা কৰিম পোট প্রথমে আপনাদের মানে ইয়ার মানে পরিবেশ ধুনে আছে দেখাবলে চেষ্টা করি অল্প দেখাই দিয়া পরিবে খুব ধুয়া আছে ইয়ার জায়গাটায় বুঝাই দিয়ে ট্যামে আপোনালোকে এইফালে দেখিবলৈ পাইছো বিভিন্ন প্ৰকাৰ গছপুলি মানে বিভিন্ন দসতি গছৰ ধৰি বিভিন্ন প্ৰকাৰ আছে ইয়াত লিখা আছে নাম আপোনালোকে চাবলৈ পাৰিব এইফালে এইবিলাক দেখিছোঁ আপোনালোকৰ বিভিন্ন দিনা লিখা আছে এইবিলাক দেখিছে আপোনালোকে কিভিনীয়া লিখা আছে ইয়াত এইটো মালৈ মালহীপাহিতা এইবিলাকো গছ মই দেখা নাই বৰ্তমান আপোনালোকে যদি চিনি পায় চেংমৰা এইটো চিনি পাওঁ বাৰু তৰা আলু এইটো চিনি পাওঁ আহোম টেঙা এইটো কি বস্তু হয় সেইটো নাজানো খালি বাকী ইয়াত বিভিন্ন প্ৰকাৰ গছপুলিৰ পৰা ধৰি বিভিন্ন ঔষধি গছ বহুত ধুনীয়া ধুনীয়া জেগা মানে আছে আৰু চাবলৈ পাব আপোনালোকে আৰু এইটো চাওক আপোনালোকে এইটো হ'ল সগুণী লতা সগুণী লতা ইয়াত বিভিন্ন প্ৰকাৰৰ আপোনালোকে গছ ঔষধি গছৰ পৰা ধৰি বিভিন্ন ধৰণৰ গছপুলি পাই যাব আপোনালোকে এতিয়া হাবিৰ মাজত দেখিছে আপোনালোকে নেমু টেঙা গছ যিটো কাজি নেমু হাবিৰ মাজত দেখিছে আপোনালোকে কাজি নেমু গছ কি মজা এতিয়া গৰম গৰম নহ'ব নাই পৰা ঠাণ্ডা বতৰৰ কাৰণে বাচি আছে গৰম দিয়া হ'লে খাই পেলাল হ'ল দিয়া কাৰণ আৰু ইয়াত কিবা কিবি পুলি লগাইছে আপোনালোকে মই ইয়াত পঢ়ি চাব পাৰি এইবিলাক লিখা আছে ইয়াত এইফালে লিখা আছে পুলিৰ নাম এইবিলাক আপোনালোকে দেখিছে নিশ্চয় লিখা আছে আপোনালোকে নিজেই পঢ়ি ল'ব সেইবিলাক দেখিছোঁ আপোনালোকে চাই থাকক বহুতো মানে আপোনালোকে ভাবিব নোৱাৰে ইমানেই ইয়াত মানে গছৰ নাম আছে যিবিলাক নেকি আমি চিনিয়ে নাপাওঁ সেইটোও বাৰু অলপ চিনি পাইছোঁ আৰু এইফালে চাওক এইটো ভোলা সেইটোও বাৰু চিনি পাওঁ এইটো চেলেং গছ হয় আৰু আছে ভিতৰে ভিতৰে সোমাই আছে গছৰ পুলি নাম ঢেৰ আছে কিন্তু এইফালে যাবলৈ অকণমান অসুবিধা হৈছে কাৰণ বৰষুণ দি দিয়া বৰষুণ দি দিছে আৰু বৰষুণ দি দিয়াৰ কাৰণে যিটো যাবলৈ অসম্ভৱ সেইকাৰণে দেখাবলৈ আপোনালোকক মানে নোৱাৰিলোঁ তাৰ বাবে মই দুখিত বন্ধুসকল বৰ্তমান আমি গোটেইকেইখন ঘূৰিয়ে দিলোঁ যিহেতু বৰষুণৰ কাৰণে অকণমান ঘূৰিবলৈ অসম্ভৱ যি দেখিছে গছৰ বিভিন্ন প্ৰকাৰৰ গছৰ নাম আছে বিভিন্ন ধৰণৰ ঔষধি গছ বহুত লেখীয়া মানে আমি নজনা বহুত ধৰণৰ গছ পুলি ইয়াত আছে আপোনালোকে আহিলে নিজেই গম পাব মোৰ এটা মিষ্টেক হৈ গ'ল কাৰণ মই এইবিলাক গছৰ মানে সকলো গছৰ নামটো পঢ়িব জানিলোঁ কিন্তু ইয়াৰ গুণাগুণ কি হয় মানে সেইটো ক'ব পৰা নাই আপোনালোকক তাৰ বাবে মই দুখিত ইয়াৰ নেক্সট টাইম যদি আকৌ আহোঁ আপোনালোকক মই ইয়াত কোনোবা এজন ভাল ইয়াৰ ষ্টাফ এজনক মানে লগত লৈ ভালদৰে আপোনালোকক ইয়াৰ গছৰ নাম সত্য আৰু কি ইয়াৰ গুণ সকলোবিলাক তথ্য আপোনালোকক দিব চেষ্টা কৰিম আজি বৰ্তমান বৰষুণ দি থকাৰ কাৰণে ইয়াত মানে ষ্টাফ নাই দুই এজন আছে যিহেতু কামত সিহঁতে বিজি হৈ আছে যাৰ কাৰণে মই কোৱা নাই আপোনালোকে দেখিছে বিভিন্ন ধৰণৰ গছ পুলি বা বৰ ধুনীয়া মানে সুন্দৰ দেখিছে আপোনালোকে নিশ্চয় আহিলে আপোনালোকে প্ৰত্যক্ষ কৰিব পাৰিবই চাব পাৰিবই এখন সুন্দৰ পৰিৱেশ কিমান সুন্দৰ ধুনীয়া জেগা দেখিছে আপোনালোকে কিন্তু ইয়াত আহিলে দেওবাৰ দিন নাহিব বাকী কেইদিন আহিব আপোনালোকে ইয়াত দেখিছে আপোনালোকে মুখ্য প্ৰৱেশ দোৱাৰ কি ধুনীয়া এখন সুন্দৰ জকাই বনাঞ্চলত আছে এখন এখন ধুনীয়া মানে নাৰ্চাৰী এখন বনোৱা আছে আপোনালোকে আহি ধুনীয়া উপভোগ কৰিব পাৰে ফটো চটো ফটো মাৰিব পাৰে কিন্তু বৰষুণ দিলে নাহিব আপোনালোকে ৰ'দ দিলে আহিব দেওবাৰৰ দিনা দেওবাৰ দিনাখন নাহিব বাকী কেইদিন আহক ধুনীয়া যে গাইছে আপনাদের দেখিলে ভিতর পরিবেশ কি সুন্দর কি ধুমিয়া একটা পরিবেশ কিন্তু আমার এটা বহু ভুল হয়ে গেল কারণ বরষণ দিয়ে আসলে যার কারণে বরষণ সিজন আসে আর জানে আর রিজার্ভের কথা যুগ উলায় জকায় যুগ ওলাই তো আপনার আবার যদি কোনোবাই ভাবিছে তো হলে বরষুন নিদিয়া দিনত রদ দিয়া দিনত আর মানে দেওবার দিন আহব সিডিও তো বেশি দীলীয় নক ভিডিওটি ইমিটা অন্ত পেলায় যদি ভিডিও তো চাই ভাল পাইছে লাইক করে সাবস্ক্রাইব কর আর ফার্স্ট টাইম এর ভিডিও বনাইছি মানে আর নাই ভিডিওটি ইমান অন্ত পেলো টাটা বাই বাই